हे गाइस स्वागत जनाइछो अन्य एटी भिडिओ लै आज सान्डे 26 डिसेम्बर तो आज सान्डे बुली अलग उलाई जाऊं माने बहुत दिन माने बाहिरत घूरा ना तार पिछत आमी कोत जाय आछो आपनलोक कय आछो तो मोर लगत जाबो आमार बो बो आरो मोर माने फुरिबो जाम आमार दुजन आछे आरो मेम्बर प्रणव दा आरो संजय दा आज इहते ना इहते व्यस्त आमाक आमी जो माने जाम इतिया तो एने आरो बेलेक बिशेष भिडिओ नहय तो आमी जास्ट फुरिबो जाम ताते आपनलोक कि पाओ कि देखबो सारा भिडिओ तो सान्डे बुली जास्ट एन्जय आरो तो ये आमार आहि गेल वाहन माने टमटम आमी इयाते उठि ललो बहु उठिले आमार उठि ललो तो बोलो लेट्स गो कोत जे आसो आपनलोक तो आमी तो कोवा नाय आमी गय आसो श्रीमंत शंकरदेव कलाक्षेत्र आमी आही पालो बर्तमान कलाक्षेत्र नामिलो गाड़ीपुरा इफाले आमी एनेके कलाक्षेत्र जाम तो इफाले टिकट काटिबो लागिबो इयाते टिकट काटि भितर पोवा लागिबो तो आमी एते बोलक टिकट तो काटि लओ চাওগে টিকট কটা কাউন্টারত মানুহৰ লাইন মানে আজি সান্ডে ন মানে পুৰা লাইন আৰু এইবিলাক আমাৰ বৌয়ে এনেকৈ ৰখি আছে মই টিকটৰ লাইনত খাৰা হৈ আছোঁ একদম মানুহ বহুত মানুহ আজি তো ফাইনেলি টিকট কাটি ল'লোঁ এতিয়া টিকট চেকিং কৰিব তো আমি ভিতৰলৈ সোমাই যাম তো ফাইনেলি আমি आज आसलते कलाक्षेत्र मानु बहुत कारण माने आज सान्डे न आरो एते माने परगुरु न्यू इयर माने कि न्यू इयर आइ आसे लास्ट माने बसर लास्ट एखाने माने इते आज थेर मानु होबो जे सान्डे बोले आरो माने परगुरु लरा सोले बिलक माने बहुत लय आइते आमी आरो खरु नाइ आसल आंरो आलो बुढा आलो तो एते आमी भितर लोग गय आसु देखाय आसु आपन लोगक या पानी दिया ना बोले ये कलाक्षेत्र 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 आमार बौए किबा कब माने आज भिडिओटर ऊपर अलग क्या विशेष एक ना मास्क गुसा दिया आज सान्डे सेकारणे फुरिब आहिछो आरो बाकी मोर हजबेंड बा भाइटी दुजन सबे फुरि आसे मय कतो फुरा नाय आज एक बालिका बाकरा बनाय मन आहिछो माने आमी बौए मय आइगलो बाकी हिते पुरा মানে ইয়াতে এৰি দিছে আমাক আজি যা নিজৰ কামত ব্যস্ত মানে ভিডিও বনা বলে ভিডিও বনা আছে তাই গলো মানে বিশেষ একো নাই ভিডিও তো বেছ চেনেল অফ টাইম স্পেন কৰিলে হে আৰু চাই দাও মজুস এবলে সব মজুস বাফেলো ফাইট বাফেলো ফাইট এই ফালে সব এই তো ইয়াতে মানে এই খংরা হলো ইয়াতে কিবা কিবা আছে ভিডিও মানে সুমব দিয়ে কিন্তু মানে ভিতৰত ভিডিও কৰি মানে কেমেৰা কৰিব নিদিয়ে এয়া আৰু ও ৱাও এইফালে ফুলবিলাক ইমান ধুনীয়া আছে এইফালে যাওক এইফালে ফুল আছে আমি ফুল চাব গৈ আছোঁ কাঠবিলাকে খেদিব চাগে ফুল চিঙিব নিদিয়ে ফুল চিঙিব নিদিয়ে আৰু ইয়াতে এইটো দেখিছে না এইটো এইটো মানে পানী ইয়াতে পানী মজা দেখা হয় মানে নতুনকে ফুল গৈছে মানুহক আমি ইফালে এনেকে বহি ফুল যাম তো কোৱা কিবা এটা রিলস এটা বনাম বুলি ভাবিছোঁ মানুহ ভিৰৰ কাৰণে লাজতে বনাব পাৰে ৰিলস বনাব মানে
কইছো আগতে মানে ভিডিওটো আমাৰ আজি এনে আৰু এনে আৰু এনে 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 বতা হতে এনে আমি যে হাওয়াতে শব্দ জ্যোতি প্রদর্শন ইয়াতে শব্দ জ্যোতি প্রদর্শন কিবা এফালে উপর ফালে আছে ইফালে কিবা কিবা আছে তো গৈ আছো আৰু ইফালে এটো নামঘৰ কলাহেত্ৰৰ মাজত এটো নামঘৰ এইফালে আমি এনেকে ঘূৰি আছো আমাৰ বৌয়ে ইয়াতে বহি আছে মই অকলে অকলে ঘূৰি আছো বহি আছে অকলে অকলে আহ এইফালে যাওঁ এইফালে যাই আছো আমি এতিয়া আহ মই অকলে অকলে ঘূৰি আছো ইয়াতে আছে আপোনাৰ চাংঘৰ এইটো এটা চাংঘৰটো বৰ্তমান অৱস্থা একদম শোচনীয় তো মানে এইটো মেৰামতি কৰিব লগা আছে চাংঘৰ মানে পৰিৱেশটো সজাত হৈছে ইয়াতে মানে এজন মানে আইতাই থকা মানে কেনেকৈ গাঁৱৰ পৰিৱেশত মানে চাংঘৰৰ পৰিৱেশত কেনেকৈ থাকে তাৰে মানে কিবা কিবি বনাইছিলে কিন্তু মানে এতিয়া অৱস্থাটো একদম শোচনীয় তো বনাব আকৌ কিজানি ভালকৈ এয়া আমি এইফালেদি এনেকৈ নামি যাম আৰু তোৰলৈকে কলাটো মই ঘূৰাই থাকি আৰু কলা ক্ষেত্ৰ এইবিলাক চাওক কাঠৰে বনাইছে এইবিলাক এনেকৈ কিছুমান এইফালে এইটো চাওক এইবিলাক কাঠতে কাঠ সুন্দৰ এইডাল এইডালতে চাওক এই চাওক কাঠৰে কাৰেংঘৰ জানে এইবিলাক ফটো লৰালি সুন্দৰ ফটোগ্ৰাফি এইটো চাওক এইটো আমাৰ মেইন মানে আমাৰ মাঘৰ বিহু মানে উৰুকাৰ আগত এইটো পৰিৱেশ মনত পৰি যায় আৰু বিহুৱে বিহু লাগি যায় তো ইয়াতে আছে স্কুল লাইফ চেনিটাইজাৰ এইটো এতিয়াৰ লাইফ আৰু ইয়াতে আছে সচিত্ৰ সাঁচিপতীয়া পুথি পুথিকা গেলাৰী মানে ইয়াতে পুথি চুথি কিবাগিলা আছে আৰু এইফালে মানে আমি ইয়াৰ ভিতৰত মানে কেমেৰা কৰিব নিদিয়ে লৈ দেখাব নোৱাৰিলোঁ এইফালে আপোনালোকে আহিব ল'ৰা ছোৱালীবিলাক সৰু সৰু ল'ৰা ছোৱালী মানে বহুত নজনা কথা জানিব পাৰিব ইয়াৰ পৰা মানে এইবিলাক দেখি মানে ইয়াতে মানে যিবিলাক বস্তু ৰাখি থোৱা আছে আহিব এইবিলাক চাওক এইফালে চাওক এইবিলাক এইটো কি কয় বিয়া এইটো আমাৰ বিয়া অসমীয়া বিয়াৰ নিয়ম দিছ ইজ মেইন তামোল পাণ থাম্বুল আৰু পাণ ইয়াতে মানে আপোনাৰ যিমান আপোনাৰ অসমীয়া সংস্কৃতিৰ মানে ফটো আছে চব ইয়াতে ৰাখি থোৱা আছে ফটোবিলাক তো বহুত জানিব পাৰি ইয়াৰ পৰা মানে নজনা কথা বহুত আমি মানে নেদেখা বস্তু দেখিছোঁ ইয়াতে তো এনেকুৱা আৰু বহুত কিবাকিবি জানিব পাৰিব আপোনালোকে আহিব চাব এইটো জাপিটো ডাঙৰ জাপি আৰু ইয়াৰ পৰা মানে কলাক্ষেত্ৰ মানে এইটো বিল্ডিং সংগ্ৰহালয় সংগ্ৰহালয়ৰ পৰা আপোনাৰ ওপৰৰ পৰা দেখা পায় এইখিনি এইখন চাওক এয়া মানে কলাক্ষেত্ৰৰ মাজভাগ এইখিনি এইফালে এনেকৈ আছে এইটো মানে মেইন ভিউটো আৰু কলাক্ষেত্ৰৰ তো এনেকৈ ঘূৰিলোঁ আমি কলাক্ষেত্ৰখন প্ৰায়
মানে এবিলাক চাওক ইফালে নাওয়েই এখন নাও তো মানে বেলেগ ভিডিও নহয় আগতেও কৈছো আপোনালোক মানে ভিডিওটো জাস্ট আমি ফুৰিব আহিলো আপোনালোক দেখালো কলাক্ষেত্রৰ বিষয়ে অলপমান দেখালো মানে মই ভালকে কিমান নাজান দিয়কচোন বাৰু আপোনালোক আহিব চাব নিজে চাব কলাক্ষেত্রখন ঘূৰিব কলাক্ষেত্র মানে যিবোৰ ইয়াত ঐতিহ্যমণ্ডিত যিবোৰ স্মৃতি জড়িত হৈছে এইবোৰ সকলো চাব আহি এয়া আৰু তো আমি এইফালে এনেকৈ ঘূৰিলোঁ এইবিলাক এনেকৈ এইবিলাক চাওক মানে ফুলনি বাগিচা এনেকৈ আমাৰ বৌ এইফালে আছে বৌ হৈ গ'ল আমাৰ ঘূৰা চাংটো বন্ধ কৰা এতিয়া ঘৰলৈ যাম তো বন্ধুসকল আজিৰ ভিডিঅ'টো আমাৰ এইখিনিয়ে আছিল মানে বেলেগ ভিডিঅ'টো কৈছোঁ মানে একো মানে ভিডিঅ' নহয় মানে কি এনেই জাষ্ট আমি ফুৰিব আহিলোঁ গতিকে আপোনালোককো দেখালোঁ ফুৰিব যিহেতু ফুৰিব আহিলোঁ বা কলাক্ষেত্ৰ কেতিয়াবা গুৱাহাটীত আপোনালোকে কলাক্ষেত্ৰ আহিব কলাক্ষেত্ৰ মানে বহুত ঐতিহ্য মানে বহুত স্মৃতি মানে ইয়াতে আছে চাবলগীয়া বস্তু বহুত আছে এইফালে ভিতৰফালে আছে বহুত চাবলগীয়া কিন্তু এইফালে তোমাৰ কেমেৰা কৰিব নিদিয়ে সেইকাৰণে আমি মানে দেখাব নোৱাৰিলোঁ গোটেইখিনি তো এইখিনিয়ে আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল যদি ভিডিঅ'টো ভাল পালে এইটো কি কৰিব লাগিব লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব লাগিব ছাবস্ক্ৰাইবটো মেইন কাৰণ আমাৰ নতুন চেনেল আপোনালোকে গমেই পায় নতুন চেনেল আপোনালোকে ছাবস্ক্ৰাইব কৰিব চেনেলটো তো আৰু এটা নতুন ভিডিঅ'ৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই জয় অসম বাই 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 বাই